নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই এগ চাওমিনৰ ৰেচিপিটোলৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। ব্ৰেকফাষ্ট হিচাপে, স্নেক হিচাপে বা টিফিনত লৈ যাবৰ কাৰণেও এই এগ চাওমিন বহুত বেছি জুতি লগা ৰেচিপি হয়। অতি কম সময়তে অতি সহজ পদ্ধতিত আপোনালোকে বনাই ৰেডি কৰিব পাৰিব। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, এয়া প্ৰথমতে চাওমিনখিনি বইল কৰাৰ ব্যৱস্থা কৰোঁ। এটা চচপেনত সৰহকৈ পানী গৰম কৰিবলৈ থৈছোঁ। তাতে সৰু চামুচেৰে এচামুচ নিমখ যোগ কৰি দিলোঁ। পানীখিনি উতল আহিব ধৰোঁতে ইয়াতে চাউৰ পেকেটটো খুলি পেলাই বইল হ'বলৈ থলোঁ। প্ৰথমতে নিমখ দিব লাগে সদায়, চাওমিনৰ ভিতৰত নিমখখিনি তেতিয়াহে ভালদৰে যাব। এয়া চাওক, 5 মিনিটৰ ভিতৰতে চাওমিনখিনি সুন্দৰভাৱে সিজিছে। এইদৰে দুটা আঙুলিৰ মাজত লৈ পেলাই অকণমান ভাঙি দিয়াৰ চেষ্টা কৰিলোঁ। সুন্দৰভাৱে সিজিছে। ইয়াতকৈ বেছিকৈ বইল কৰিলে একেবাৰে আঠালেটীয়া হৈ যাব। এতিয়া চাওমিনখিনিত সৰহকৈ ঠাণ্ডা পানী দি ভালদৰে ধুব লাগিব, যাতে কিবা মাৰ বা ষ্টাৰ্চ থাকিলে এইখিনি গুচি যায়। ঠাণ্ডা পানীৰে ধুই পেলাই এখন কাঁহীত এইখিনি এইদৰে চাওমিনখিনি ভালদৰে মেলি দিয়াৰ চেষ্টা কৰিছোঁ মই। আৰু ইয়াতে 2 চামুচ সৰু চামুচেৰে ৰিফাইণ্ড অইল যোগ কৰি দিছোঁ আৰু এইখিনি ভালদৰে মিলাই দিম। এইদৰে তেল দি এইখিনি মেলি দি থ'লে চাওমিনখিনি লাগি নধৰে, আঠালেটীয়া নহয়। এইদৰে নিশ্চয় কৰিব। চাওমিনখিনি বইল কৰা হৈ গ'ল। আহক এতিয়া তৰকাৰীৰ যোগাৰখিনি চাই লওঁ। বন্ধাকবি লৈছোঁ মই, সৰু বন্ধাকবি এটা আধা ফাল লৈছোঁ, মিহি মিহিকৈ কাটি লৈছোঁ। 2টা ডাঙৰ কেপচিকাম দীঘলকৈ কাটি লৈছোঁ, 2টা গাজৰ দীঘল দীঘলকৈ কাটি লৈছোঁ আৰু এয়া হ'ল স্প্ৰিং অনিয়নছ। এয়া স্প্ৰিং অনিয়ন দেখাবৰ কাৰণে মই থৈ দিছোঁ। হোৱাইট পাৰ্টটো বেলেগকৈ কাটি লৈছোঁ আৰু গ্ৰীণ পাৰ্টখিনিও বেলেগকৈ থৈছোঁ, কাৰণ যোগ কৰাৰ সময়খিনি বেলেগ বেলেগ হ'ব। 2টা পিঁয়াজ দীঘল দীঘলকৈ কাটি লৈছোঁ। সৰু চামুচেৰে এচামুচ আদা, টেবুল স্পুনেৰে এচামুচ নহৰু, টেবুল স্পুনেৰে এচামুচ কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ। যিহেতু এগ চাওমিন বনাম, গতিকে কণী ব্যৱহাৰ কৰা হ'ব। মই 3টা কণী লৈছোঁ 1 পেকেট চাওমিনত। আপোনালোকে কণীৰ পৰিমাণটো নিজে ভাল পোৱাৰ হিচাপত কম বেছি কৰি ল'ব পাৰে। বেছিকৈও কণী দিব পাৰে ভাল পায় যদি। অকণমান নিমখ দি কণীখিনি ফেটি ৰেডি কৰি ল'লোঁ। এতিয়া প্ৰথমতে কণীখিনি ভাজি ল'ম। ফ্ৰাইং পেনটোত সৰু চামুচেৰে এচামুচ তেল দিছোঁ আৰু এয়া কণীখিনি ভাজি ল'ম। প্ৰিয় দৰ্শক, এগ চাওমিনৰ ৰেচিপিটো ভাল পাই যদি চাই পেলাই নিশ্চয় এটা লাইক দিব। আপোনালোকৰ এটা লাইকে মোক বহুতখিনি উৎসাহিত কৰে। এয়া কণীখিনি ভাজি ল'লোঁ। বহুত বেছি ভাজিব নালাগে। এয়া চাওক, কণীখিনি ভজা হৈ গ'ল। এতিয়া ছাইডত ওলাই থৈ দিম এখন প্লেটত। এইখিনি পিছত যোগ কৰিম। এতিয়া সেইটো ফ্ৰাইং পেনতে তেল দিছোঁ মই, 4 টেবুল স্পুন তেল। তেলখিনি গৰম হওঁতে আদা, নহৰু, কেঁচা জলকীয়া আৰু পিঁয়াজখিনি ইয়াতে যোগ কৰিম। যিহেতু চাইনিজ ডিছ বনাম, গেছৰ ফ্লেমটো যাতে ল' নকৰে, মিডিয়াম টু হাই ফ্লেমত চাওমিন বনাম, তেতিয়াহে ইয়াৰ টেষ্টটো পোৱা যায়। ৰোড ছাইড চাওমিন বনোৱা আপোনালোকে নিশ্চয় দেখিছে, একেবাৰে হাই ফ্লেমত বনাই খাই বহুত বেছি জুতি লাগে নহয় জানো। এতিয়া স্প্ৰিং অনিয়নৰ হোৱাইট পাৰ্টখিনিও যোগ কৰি দিলোঁ। ভালদৰে ভাজি ল'ম। মই গেছৰ ফ্লেমটো আপোনালোকক দেখাই দিছোঁ। এয়া চাওক, এইখিনি জাষ্ট 1 মিনিট ভাজি পেলাই গাজৰ, কেপচিকাম আৰু বন্ধাকবিখিনিও যোগ কৰি দিলোঁ। খুব ভালদৰে মিলাই দিম। এয়া চাওক, এইখিনি মিডিয়াম টু হাই ফ্লেমত ভাজি ল'লোঁ মই ভালদৰে। আৰু সোৱাদমতে নিমখ দিম। যিহেতু চাওমিন বইল কৰাৰ সময়তো নিমখ দিছোঁ, গতিকে এতিয়া আৰু বেছি নিমখ দিব নালাগে। ভালদৰে মিলাই দিছোঁ আৰু এতিয়া ইয়াতে চাওমিনখিনি যোগ কৰিম। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, অকণমানো আঠালেটীয়া হোৱা নাই, এডাল এডাল হৈ আছে চাওমিনখিনি, বৰ বঢ়িয়া হৈ আছে। যোগ কৰি দিলোঁ। এতিয়া টেবুল স্পুনেৰে এচামুচ চয় চচ, টেবুল স্পুনেৰে এচামুচ ভিনেগাৰ, টেবুল স্পুনেৰে এচামুচ জালুকৰ গুড়ি
আৰু এয়া মই টেবল স্পুনেৰে এচামুচ টমেটো কেচাপ ইয়াতে যোগ কৰিছোঁ টমেটো কেচাপ দিয়াটো অপচনেল হয় ভাল পালে দিব গোটেইখিনি ভালদৰে মিলাই দিম ভালদৰে ওপৰ তল কৰিব লাগিব আপোনালোকে টছো কৰিব পাৰে এইদৰে মিলাই দিয়াৰ পিছত প্ৰায় 2 মিনিট ভালদৰে মিলাই ললোঁ আৰু এতিয়া গ্ৰীণ স্প্ৰিং অনিয়নৰ গ্ৰীণ পাৰ্টখিনি ইয়াতে যোগ কৰি দিছোঁ ভালদৰে মিলাই দিম গ্ৰীণ পাৰ্টখিনি আকৌ বেছি সময় ভাজি থাকিব নালাগে জাষ্ট 1 মিনিট সময় লৰা চৰা কৰি দিলোঁ আৰু এয়া লাষ্টত দি দিলোঁ ভাজি থোৱা কণীখিনি ভালদৰে মিলাই দিম আৰু বাস হৈ গ'ল এয়া গৰম গৰম এগ চাওমিন খাবৰ কাৰণে একেবাৰে ৰেডি হৈছে অতি সহজ পদ্ধতি আপোনালোকে দেখিলে একেবাৰে কম সময়তে হৈ গ'ল ৰেডি গৰমে গৰমে এগ চাওমিন অকমান সস আৰু সেজৱান সস টমেটো কেচাপ যিহৰ লগতে আপোনালোকে খাই ভাল পায় মই পৰিবেশন কৰি দেখাইছোঁ আপোনালোকৰ সন্মুখত গৰমে গৰমে ইয়াৰ সোৱাদ ল'ব প্ৰিয় দৰ্শক আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পাইছে বুলি গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ